করোনা মহামারীর বাবে অনলাইন প্রাচীন কৃতিচিহ্ন পর্যটকর বাবে অনলাইন টিকট পদ্ধতি অনলাইন টিকট পদ্ধতির বাবে প্রাচীন কৃতিচিহ্ন প্রত্যক্ষ করাত বাধা আহি পৰিছে দূৰণিবতীয়া পর্যটকর ক্ষেত্র এই ব্যবস্থা যদি কোনোবাই জানি টিকট করেও তথাপিও সাবলৈ নাপাব ঐতিহাসিক গড়গাঁওর কারেংঘরের দ্বিতীয় আর তৃতীয় মহলা কারণ করোনা মহামারী গণসংক্রমণের ভয়ের বাবে দ্বিতীয় মহলালৈ যোৱাৰ প্রবেশ পথ বন্ধ করে রাখিছে বাহর বেয়াদি করোনা কালে বন্ধ আছে গতিকে নিয়মটো আমি মানিবই লাগিব হয় যদি তো খুলিব পারে এটা বিবেচনা করে সাব পারে খুলিব পারে নেকি দর্শনার্থী সকল আচৰিত হৈ পৰিছে এনে কাৰ্যৰ বাবে কেৱল কাৰেংঘৰত প্ৰথম মহললৈ কৰোনা ভাইৰাছ নাহে কিন্তু দ্বিতীয় আৰু তৃতীয় মহললৈ আপুনি টিকট ক্ৰয় কৰিও চাবলৈ যাব নোৱাৰে হাস্যকৰ লাগিলেও প্ৰকৃততে এয়াই সত্য নাজিৰাৰ ঐতিহাসিক কাৰেংঘৰত নাজিৰাৰ ঐতিহাসিক গড়গাঁও কাৰেংঘৰটো অনলাইন টিকট পদ্ধতিত দেখা দিয়া বেমেজালিৰ বাবে বহু দূৰণিবতীয়া পৰ্যটকে প্ৰাচীন কৃতিচিহ্ন প্ৰত্যক্ষ নকৰাকৈ ঘূৰি যাবলগীয়া হৈছে ঘৰলৈ যোৰহাটৰ পৰা আহিছোঁ যোৰহাট ৰৰৈয়া বুলি কয় যিখন এয়াৰপৰ্টৰ ওচৰৰ পৰা আৰু ইয়াত আমি প্ৰথম চৰাইদেউ গৈছিলোঁ আৰু চৰাইদেউ গৈছিলোঁ তাত যিটো টিকেটৰ মানে চিষ্টেম হয় সেইটো অনলাইন কৰিছে আৰু অনলাইন কৰাৰ কাৰণে বহুতখিনি অসুবিধা হৈছে আমাৰে অসুবিধা হৈছে তাত নেটৱৰ্কৰ প্ৰব্লেম হৈছে বিশেষকৈ আৰু যদি তাতে যেনেকৈ কৈছে যে চুইপ মেচিনৰ চিষ্টেম থকাহেঁতেন সেইটো প্ৰব্লেম কৰিব নাই বহুত মানুহ ঘূৰি গৈছে সমাগত নৱবৰ্ষ নৱবৰ্ষত আপুনি প্ৰাচীন কৃতিচিহ্নসমূহ চাবলৈ যাম বুলি ভাবিছে নেকি তেন্তে আপুনি ঘৰৰে পৰা প্ৰস্তুতি হৈ যাওক প্ৰাচীন কৃতিচিহ্নসমূহৰ ক্ষেত্ৰত দেখা গৈছে এক নতুন পদ্ধতি অনলাইন পদ্ধতিৰে টিকট ক্ৰয় কৰিহে পৰ্যটকে প্ৰত্যক্ষ কৰিব পাৰিব প্ৰাচীন কৃতিচিহ্ন এই অনলাইন টিকট পদ্ধতিটো দেখা গৈছে কিছু বাধা মোবাইলৰ নেটৱৰ্ক নাথাকিলে পৰ্যটকে অনলাইন টিকট ক্ৰয় কৰাত অসুবিধা হয় ফলত প্ৰৱেশ কৰিবলৈ আহি পৰে বাধা দূৰণিবতীয়া পৰ্যটকে অনলাইন টিকটৰ ক্ষেত্ৰত এই অসুবিধাৰ সন্মুখীন হোৱাৰ বাবে প্ৰত্যক্ষ কৰিবলৈ নাপায় এইসমূহ প্ৰাচীন কৃতিচিহ্ন গোলাঘাট পাইছোঁ গোলাঘাট কাছমাৰী অঞ্চলৰ পৰা এতিয়া ৰজান্যা ঘৰবিলাক চাবৰ কাৰণে আহিছিলোঁ নৱবৰ্ষৰ প্ৰাক্ষণত ঐতিহাসিক প্ৰাচীন কৃতিচিহ্ন গড়গাঁৱৰ কাৰেংঘৰ শিৱসাগৰৰ ৰংঘৰ তলাতল ঘৰ চৰাইদেউৰ মৈদামস্থলীত দেখা গৈছে দূৰণিবতীয়া পৰ্যটক থাপলি মেলি অহা কিন্তু অনলাইন টিকট ক্ৰয় কৰাৰ পদ্ধতিত অসুবিধাৰ সন্মুখীন হোৱা বাবে দূৰণিবতীয়া পৰ্যটকে ঘৰলৈহে ঘূৰি যাবলগীয়া হৈছে উক্ত স্থানত ইণ্টাৰনেট সংযোগ অতি বেয়া হোৱাৰ বাবেও দিপাঙত কাৰেংঘৰ চাবলৈ অহা দৰ্শনাৰ্থী নাজিৰাৰ পৰা নয়নমণি ভাৰদ্বাজৰ সহযোগত সময় হয়।